এখন লিখিলো আছে লিখি থৈ দিলেতো নহয় আৰু সেই কাৰণে ঘৰৰ পৰা পইচা কেইটামান লৈ গুৱাহাটী পালোগৈ গুৱাহাটী গৈ গীতটো কৰিলোঁ আৰু তাতে গীতটো ৰিলিজ কৰি দিলোঁ মানুহ আহি গুৱাহাটীৰ পৰা ঘৰ নাপালোহি ছোৱালী বেলাবলৈ গুচিয়ে গ'ল কাৰ কাৰ হৈছে এনেকুৱা ঘটনা কাৰ কাৰ হৈছে এনে কওকচোন হাতবিলাক ডাঙৰ ৰাজীৱ ফটিয়া কোনো বস্তু নহয় এমাহৰ ভিতৰত ছোৱালী পকাইও ময়ো উঠাই দিলোঁ গতিকে মোৰ চাৰিবছৰীয়া ল'ৰা এটা আছে এতিয়া সুখৰ সংসাৰ এখন আছে গতিকে এনেকুৱাবিলাক গীত লিখিলেও বেয়া নালাগে গালেও বেয়া নালাগে মানে দুখ বোলা বস্তুটো এতিয়া নাই কিন্তু এই গীতটো যেতিয়া গাব খোজোঁ তেতিয়া এজন মানুহৰ মুখখন ভাহি আহে আৰু সেইজন অন্য কোনো নহয় আমাৰ লগতে আছে বজাই ধুনীয়াকৈ গতিকে অকণমান এইজন কি হৈছে